অসমবাসী ৰাইজৰ আহি গৈছে ভাল খবৰ কিয়নো চৰকাৰী ঘৰৰ লিষ্ট আহি গৈছে 2023-24 বৰ্ষৰ লিষ্ট আহি গৈছে অসমবাসী ৰাইজৰ আহি গৈছে ভাল খবৰ কিয়নো চৰকাৰী ঘৰৰ লিষ্ট কিন্তু নিজৰ নিজৰ মোবাইল ফোনৰ জৰিয়তে চেক কৰিব পাৰিব কেনেকৈ চেক কৰিব আৰু কেনেকৈ লগতে ডাউনলোড কৰি ল'ব পাৰিব হবিয়েক এই ভিডিঅ'টোৰ মাধ্যমত জনাই দিয়া হৈছে হয় এই মুহূৰ্তত অসমবাসী ৰাইজক দিবলৈ লৈছোঁ বিগ ব্ৰেকিং নিউজ দুখীয়াসকলৰ বাবে আহি গৈছোঁ ভাল খবৰ কিয়নো দুখীয়াসকলে লাভ কৰিব চৰকাৰী PMAY যি ঘৰ তাৰ বাবে লিষ্ট চেক কৰিব কেনেকৈ মই এতিয়া আপোনালোকক দেখুৱাই আছোঁ লিষ্ট চেক কৰিবলৈ হ'লে প্ৰথমত যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰিব মই মোবাইল ফোনৰ জৰিয়তে আপোনাক দেখুৱাই আছোঁ আপোনালোকে চেম প্ৰচেছত কম্পিউটাৰ লেপটপ যিয়ে নহওক কিন্তু আপুনি কৰিব পাৰিব জাষ্ট মোবাইল ফোনত মই দেখুৱাই আছোঁ আপোনালোকে মোবাইল ফোনত গুগল ব্ৰাউজাৰত টাইপ কৰিব জাষ্ট মই যেনেকৈ টাইপ কৰিম তেনেকৈ আপোনালোকে টাইপ কৰিব PMAYG PMAYG জাষ্ট এইখিনি লিখি চাৰ্চ কৰি দিব লাগিব তাৰপিছত চাওক ইয়াতে ছেকেণ্ড যিটো অপশ্যন আহিব PMAYG.NIC.IN জাষ্ট আপুনি ইয়াতে এটা ক্লিক কৰি দিব লাগিব আৰু এই ৱেবছাইটটোৰ লিংক আপোনালোকৰ সুবিধাৰ্থে ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত দি ৰাখিম তাতে ক্লিক কৰি দিলে কিন্তু ইয়াত আহিব পাৰিব তাৰপিছত আপোনালোকৰ সন্মুখত ৱেবছাইটটো এনেকৈ খোল খাই যাব প্ৰথমত আপুনি ডেস্কটপ ছেট কৰি ল'ব লাগিব ডেস্কটপ ছেট কৰাৰ বাবে ৱেবছাইটত থ্ৰী লাইন পাব থ্ৰী লাইনত ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াতে চাওক ডেস্কটপ ছাইড আছে ইয়াতে টিক মাৰ্ক লগাই ল'ব লাগিব এতিয়া আপুনি এনেকৈ পাই যাব চাওক আপুনি ডেশবোৰ্ড এনেকৈ পাই যাব প্ৰথম থাকিব এবাউট আৱাৰ্ছ অফ ডকুমেণ্টছ গাইডলাইনছ ষ্টেক হোল্ডাৰ্ছ এইসমূহ আছে ইয়াতে আৱাৰ্ছ অফ যিটো লিখা আছে ছেকেণ্ড অপশ্যন ইয়াতে ক্লিক কৰিব তাৰপিছত আপোনাৰ মুখত ডাটা এণ্ট্ৰি ৰিপৰ্ট এপ ইউ ট্ৰেকিং ই পে'মেণ্টছ পাৰফৰ্মেঞ্চ ইণ্ডেক্স আহিব ছেকেণ্ড যিটো অপশ্যন আছে ৰিপৰ্ট ৰিপৰ্টত ক্লিক কৰিব ৰিপৰ্টত ক্লিক কৰি দিয়াৰ লগে লগে পৰৱৰ্তী আপোনাৰ সন্মুখত পেজটো এনেকৈ খোল খাই যাব ইয়াৰ পৰা আপুনি ফিল্টাৰসমূহ ছিলেকশ্যন কৰিব লাগিব এতিয়া আপুনি এইচ নম্বৰত আহিব স্ক্ৰল ডাউন কৰি একেবাৰে তলত আহিলে চাব এইচ নম্বৰ আছে ইয়াতে ছ'চিয়েল অডিট ৰিপৰ্টছ বেনিফিচিয়াৰী ডিটেইলছ ফৰ ভেৰিফিকেশ্যন যিটো লিখা থাকিব ইয়াতে আপুনি ক্লিক কৰি দিব লাগিব এতিয়া আপুনি ইয়াৰ পৰা অল ষ্টেট পাব ইয়াৰ পৰা আপুনি আসাম ছিলেক্ট কৰি দিব তাৰপিছত ডিষ্ট্ৰিক্ট ইয়াৰ পৰা নিজৰ নিজৰ ডিষ্ট্ৰিক্টখন চুজ কৰি ল'ব ডিষ্ট্ৰিক্ট ছিলেক্ট কৰাৰ পিছত ইয়াৰ পৰা ছাব ডিষ্ট্ৰিক্ট পাই যাব ছাব ডিষ্ট্ৰিক্ট আপুনি ছিলেক্ট কৰি দিব ছাব ডিষ্ট্ৰিক্ট ছিলেক্ট কৰাৰ পিছত ইয়াৰ পৰা আপুনি নিজৰ নিজৰ যি পঞ্চায়ত হয় পঞ্চায়ত ছিলেক্ট কৰি দিব লাগিব তাৰপিছত আপুনি ইয়াৰ পৰা ইয়াৰটো ছিলেক্ট কৰিব একেবাৰে তলত চাব 2023-24 ছিলেক্ট কৰি দিব লাগিব কিনি দিয়াৰ পিছত আপুনি ছিলেকশ্যনত ক্লিক কৰি একেবাৰে ওপৰত চাব প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ ইয়াতে ক্লিক কৰি দিব এতিয়া আপুনি কেপচা ফিল কৰিব লাগিব চাওক ইয়াতে সংখ্যা থাকিব 38+90 আহিছে মোৰ আপোনাৰ ব্লেককৈ থাকিব পাৰে হিচাপ কৰিব সেই হিচাপত ইয়াতে চাব দ্য এনচাৰ ইজ ইয়াতে টাইপ কেপচাত ফিল কৰিব জাষ্ট ছাবমিট অপশ্যনত ক্লিক কৰিব ক্লিক কৰি দিয়াৰ লগে লগে চাওক এনেকৈ কিন্তু লিষ্টসমূহ ওলাই আহি যাব ইয়াতে বেনিফিচিয়াৰী নাম্বাৰ তাৰপিছত বেনিফিচিয়াৰী ফাদাৰ নেম স্পষ্ট নেম ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ সকলো ডিটেইলছ কিন্তু আহিছে ইয়াতে ইয়াতে স্কিমৰ নাম থাকিব প্ৰিয়ৰিটি কেটাগৰি থাকিব চ' আশা কৰিলোঁ আপুনি এনেকৈ কিন্তু নিজৰ নিজৰ মোবাইল ফোনৰ জৰিয়তে লিষ্ট চেক কৰি ল'ব পাৰিব ভিডিঅ'টো কেনেকুৱা লাগিছে নিশ্চয় কমেণ্ট কৰি জনাব আৰু এনেকুৱা ধৰণৰ হেল্পফুল তথা ইনফৰ্মেটিভ ভিডিঅ' পাবলৈ হ'লে যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব ফেচবুক পেজটো যদি ফ'ল' কৰা নাই ফেচবুক পেজটো ফ'ল' কৰিব আৰু ভিডিঅ'টো এটা শ্বেয়াৰ কৰি আনকো দেখাৰ সুযোগ কৰি দিব চ' আজিলৈ ইমানেই বাই বাই।